ছাত্ৰ ছাত্ৰীহঁত আজি আৰু এটা নতুন ভিডিঅ' লৈ আহিছোঁ তোমালোকক খুব দৰকাৰী ভিডিঅ'টোত তোমালোকে আজি শিকিবা টেন্স আৰম্ভ কৰাৰ আগতে আমাক কি জানিব লাগে টেন্স ইংলিছ গ্ৰামাৰৰ টেন্সটো আৰম্ভ কৰাৰ আগতে আমাক অত্যন্ত জৰুৰী ভাৰ্বৰ বিষয়ে দুটা ভাৰ্বৰ বিষয়ে আমাক জানিব লাগে সেই বিষয়ে আজিৰ আলোচনা গতিকে আশা ৰাখিম তোমালোকে ভালদৰে মনোযোগ দি ভিডিঅ'টো চাবা আৰু প্ৰতিটো বস্তু মন দি বুজিবলৈ চেষ্টা কৰিবা ঠিক আছে গতিকে পলম নকৰি আৰম্ভ কৰোঁ ভিডিঅ'টো ছাত্ৰ ছাত্ৰীসকল গমেই পাইছা বৰ্ডত লিখা আছে টেন্স বা কাল এই ভিডিঅ'টো হ'ব তোমালোকৰ টেন্স বা কালৰ আৰম্ভণি ভিডিঅ' টেন্স বা কালৰ আৰম্ভণি ভিডিঅ' প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰী যি ক্লাছতে নপঢ়ক কিয় প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীৰ কাৰণে টেন্স অত্যন্ত জৰুৰী ঠিক আছে গতিকে এই টেন্সৰ যিকেইটা ভিডিঅ' মই বনাম টেন্সৰ ভিডিঅ' পাৰ্ট কৰি বনাই দিম বহুত দীঘলীয়া হ'ব সেইকাৰণে আবেদন থাকিব তোমালোকে প্ৰতিটো ভিডিঅ' মনোযোগেৰে প্ৰথমৰ পৰা শেষলৈ স্কিপ নকৰাকৈ চাবা তেতিয়াহে টেন্সটো ভালকৈ বুজিব পাৰিবা ঠিক আছে গতিকে টেন্সৰ ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ ইয়াত মই 6টা সেন্টেন্স লিখিছোঁ ইয়াত 6টা সেন্টেন্স লিখিছোঁ I eat rice I ate rice I shall eat rice I play cricket I shall play cricket ঠিক আছে এই 6টা ভিডিঅ' 6টা সেন্টেন্সৰ ক্ৰিয়া সম্পন্ন হোৱাৰ সময়টো বেলেগ বেলেগ আছে ঠিক আছে ক্ৰিয়া সম্পন্ন হোৱাৰ সময়টো বেলেগ আছে এই ক্ৰিয়া যে কৈ আছোঁ সেইটোকে কোৱা হয় ভাৰ্ব ইংৰাজীত এইটোকে কি কয় ভাৰ্ব ঠিক আছে ক্ৰিয়া সম্পন্ন হোৱাৰ যিটো সময় বা টাইম এই টাইমিঙৰ ওপৰত ভিত্তি কৰিয়ে টেন্সৰ আলোচনা এই টাইমিঙৰ ওপৰত ভিত্তি কৰি টেন্সৰ আলোচনা টেন্স হ'ল এই ক্ৰিয়া সম্পন্ন হোৱাৰ সময়টো ঠিক আছে টেন্স বা কাল অসমীয়াত যাক আমি কি কওঁ ক্ৰিয়া সম্পন্ন হোৱাৰ সময়কে কাল বোলে ইংৰাজীত ঠিক একেই কথা ক্ৰিয়া সম্পন্ন হোৱা বুজোৱা যিবিলাক শব্দ আছে সেইবিলাকক ভাৰ্ব কোৱা আৰু ইয়াৰ সময়টোকে কি বুলি কোৱা হয় সম্পন্ন হোৱাৰ সময়টোকে কাল বা টেন্স বুলি কোৱা হয় প্ৰথম বাক্যটোত দিয়া আছে I eat rice মই ভাত খাওঁ দ্বিতীয়টোত দিয়া আছে I ate rice মই ভাত খাইছিলোঁ I shall eat rice মই ভাত খাওঁ ঠিক তেনেকৈ দিয়া আছে I play cricket মই ক্ৰিকেট খেলোঁ I played cricket হ'ব I played মই ক্ৰিকেট খেলিছিলোঁ I played cricket মই ক্ৰিকেট খেলিছিলোঁ I shall play cricket মই ক্ৰিকেট খেলিম এই 6টা বাক্যত একে ৰূপত তিনিটাকৈ কথা আছে প্ৰথম মই খেলোঁ মই খাওঁ দ্বিতীয় মই খাইছিলোঁ মই খেলিছিলোঁ তৃতীয় মই খাম মই খেলিম পাৰ্থক্যটো মন কৰিছানে মই খেলোঁ মই খাওঁ এইটো ভাৰ্বটো কি আছে ইট আৰু প্লে মই খাইছিলোঁ I ate মই খেলিছিলোঁ I played মই খাম I shall eat মই খেলিম I shall play সময় তিনিটা এই তিনিটা সময়ৰ ওপৰত ভিত্তি কৰি টেন্সক তিনিটা ভাগত ভাগ কৰা হয় তাৰে প্ৰথম ভাগটো হ'ল প্ৰেজেন্ট টেন্স অসমীয়াত বৰ্তমান কাল প্ৰেজেন্ট টেন্স বা বৰ্তমান কাল 2 নম্বৰ past tense বা অতীত কাল 3 নম্বৰ future tense বা ভবিষ্যৎ কাল future tense বা ভবিষ্যৎ কাল এই বাক্য 6টা বাক্য 3টা সময়ত ক্ৰিয়া সম্পন্ন হোৱা বুজিছে তাৰ ওপৰত ভিত্তি কৰি আমি টেন্সক 3টা ভাগত ভাগ কৰিছোঁ প্ৰেজেন্ট টেন্স মানে যি বৰ্তমান কালৰ কথা বৰ্তমান মানে বুজিবা বৰ্তমান সময়ত ঘটনা ঘটা যিবিলাক বাক্যই বৰ্তমান সময়ত কিবা এটা ঘটনা কৰিছে কিবা এটা কাম হৈছে এনেকুৱা বুজোৱা বাক্যবিলাক প্ৰেজেন্ট টেন্সত হয় এনেকুৱা বাক্যবিলাক কি হয় প্ৰেজেন্ট টেন্সত হয় আৰু যি বাক্যবিলাকে অতীতৰ কোনো ঘটনা বৰ্ণনা কৰে
পাষ্ট টেন্স সেইটো পাষ্ট টেন্সত থকা বুলি কোৱা হয় আৰু যি বাক্যবোৰে এতিয়ালৈকে কোনো কামটো হোৱা নাই বা অতীততো হৈ যোৱা নাই কিন্তু আগলে হ'ব ভৱিষ্যতত হ'ব ঠিক আছে তেনে বাক্যবোৰে ফিউচাৰ টেন্সত বুজায় তেনে বাক্যবোৰে কি কোন টেন্সত বুজায় ফিউচাৰ টেন্সত বুজায় গতিকে টেন্স কেই প্ৰকাৰ বুলি পালো আমি টেন্স তিনি প্ৰকাৰ প্ৰেজেন্ট টেন্স পাষ্ট টেন্স আৰু ফিউচাৰ টেন্স মূলতে টেন্স তিনি প্ৰকাৰৰ প্ৰেজেন্ট টেন্স পাষ্ট টেন্স আৰু ফিউচাৰ টেন্স কিহৰ ওপৰত ভিত্তি কৰি ক্ৰিয়াৰ কাম সম্পূৰ্ণ হোৱাৰ সময়ৰ ওপৰত ভিত্তি কৰি যি ক্ৰিয়াই বৰ্তমান সময়ত কাম সম্পূৰ্ণ হোৱা হৈছে সেই ক্ৰিয়া থকা বাক্যবোৰ প্ৰেজেন্ট টেন্সত হ'ব যি ক্ৰিয়াই অতীতত সম্পূৰ্ণ হোৱা কামৰ বৰ্ণনা দাঙি ধৰিছে সেই বাক্যটো অতীতকাল বা পাষ্ট টেন্সত হ'ব যি ক্ৰিয়াই ভৱিষ্যতে বা আগলে কোনো এটা ঘটনা ঘটিব বা কোনো এটা কাম হ'ব তেনেকুৱা বৰ্ণনা দাঙি ধৰিছে বাক্যৰ জৰিয়তে সেই বাক্যটো ফিউচাৰ টেন্সত থাকিব ঠিক আছে এই তিনিটাই হ'ল মূলতে কাল এই তিনিটাই শেষ নহয় এই তিনিটা কালৰ আকৌ তিনিটা টেন্সৰ আকৌ প্ৰতিটোকে চাৰিটাকে ভাগত ভাগ কৰা হৈছে প্ৰতিটোকে কি কৰা হৈছে চাৰিটাকে ভাগত ভাগ কৰা হৈছে খুব গুৰুত্বপূৰ্ণ বস্তু মনোযোগ দিবা চাৰিটাকে ভাগত ভাগ কৰা হৈছে তাৰ প্ৰথমটো কোৱা হয় সিম্পল টেন্স তাৰ প্ৰথমটো কোৱা হয় সিম্পল বা ইনডেফিনিট সিম্পল বা ইনডেফিনিট মনত ৰাখিবা প্ৰথমটো সিম্পল বা ইনডেফিনিট প্ৰতিটো টেন্সৰ প্ৰথম ভাগটো সিম্পল টেন্স বা ইনডেফিনিট টেন্স কেনেকৈ পিছত জানি আছো 2 নম্বৰ কন্টিনিউয়াস 3 নম্বৰ পারফেক্ট 4 নম্বৰ পারফেক্ট কন্টিনিউয়াস 4 নম্বৰ পারফেক্ট কন্টিনিউয়াস এই চাৰিটা প্ৰতিটো টেন্সক এই চাৰিটা ভাগত ভাগ কৰা হৈছে তো মূল টেন্স কেইটা তিনিটা প্ৰতিটোৰে তিনিটাকে যদি ভাগ হয় তেনেহ'লে 3 4 গুণ কেইটা মূল টেন্স আমি পাম 12টা মূল টেন্স কি পাম 12টা প্ৰেজেন্ট টেন্সৰ চাৰিটা ভাগ প্ৰেজেন্ট ইনডিফিনিট বা সিম্পল প্ৰেজেন্ট কন্টিনিউয়াস প্ৰেজেন্ট পারফেক্ট কন্টিনিউয়াস চাৰিটা প্ৰেজেন্ট টেন্সৰ তো ঠিক তেনেকৈ পাষ্ট টেন্সৰ চাৰিটা সিম্পল পাষ্ট বা পাষ্ট ইনডিফিনিট পাষ্ট কন্টিনিউয়াস পাষ্ট পারফেক্ট কন্টিনিউয়াস ঠিক তেনেকৈ ফিউচাৰ টেন্সৰ চাৰিটা সিম্পল ফিউচাৰ বা ফিউচাৰ ইনডিফিনিট ফিউচাৰ কন্টিনিউয়াস ফিউচাৰ পারফেক্ট আৰু ফিউচাৰ পারফেক্ট কন্টিনিউয়াস এতিয়া আমি মূল কথা ল'ব এই চাৰিটা ভাগত যে ভাগ কৰা হৈছে ভাগ কৰা নিশ্চয় কিবা কাৰণ আছে হয় না এই চাৰিটাই আকৌ ক্ৰিয়া সম্পন্ন হোৱাৰ সময়কে আকৌ চাৰিটা ভাগত ভাগ কৰিছে প্ৰতিটো টেন্সৰ সিম্পল বা ইনডেফিনিট ইয়াত কি কোৱা হয় সেই টেন্সৰ যি টেন্সৰ সিম্পল হ'ব সেই টেন্সৰ সাধাৰণ বৰ্ণনা সেইটো সিম্পল মানে কি সাধাৰণ হয় নাই সিম্পল মানে সাধাৰণ যেহেতু সেই টেন্সৰ সাধাৰণ বৰ্ণনা সিম্পল বা ইনডিফিনিটৰ জৰিয়তে হ'ব কন্টিনিউয়াস যি টেন্সৰ বাক্য সেই টেন্সৰ চলি থকা বুজাব কন্টিনিউ মানে মনত ৰাখিব চলি থকা প্ৰেজেন্ট টেন্সৰ কন্টিনিউয়াস হ'লে বৰ্তমান কালত কোনো কাম চলি থকা যি বাক্য বুজাইছে সেইটো প্ৰেজেন্ট কন্টিনিউয়াস টেন্স ঠিক পাষ্ট টেন্সৰ কন্টিনিউয়াস হ'লে অতীতত কোনো এটা সময়ত কামটো চলি আছিল তেনেকুৱা বুজালে যেনেকুৱা মই সেই সময়ত ভাত খাই আছিলোঁ মই তেতিয়া ভাত খাই আছিলোঁ তো পাষ্ট টেন্সৰ কথা যে পাষ্ট টেন্সত ভাত খাই আছিলোঁ মানে কণ্টিনিউ হৈ আছিল গতিকে পাষ্ট কণ্টিনিউয়াছ টেন্স ঠিক তেনেকৈ পারফেক্ট সম্পূৰ্ণ হোৱা পারফেক্টে কি হয় যি টেন্সৰ বাক্য নহওক সেই টেন্সত গৈ কামটো সম্পূৰ্ণ হোৱা বুলি বুজায় শেষ হোৱা বুজায় কোনো টেন্সত বাক্য এটাই কামটো শেষ হোৱা বুজালে ঘটনাটো সমাপ্ত হোৱা বুজালে তেতিয়াহ'লে কি হ'ব ই পারফেক্ট টেন্সত হ'ব ঠিক তেনেকুৱা পারফেক্ট কন্টিনিউয়াস কোনো টেন্সত যি টেন্সৰে নাথাকে সেই টেন্সৰ কোনো এটা সময়ত কামটো আৰম্ভ হৈছিল আৰু কোনো এটা সময়লৈকে চলি আছে বা চলি থাকিব বা চলি আছেই তিনিটা কথা এইকাৰণে কৈছোঁ প্ৰেজেন্ট পারফেক্ট কন্টিনিউয়াস হ'লে কোনো সময়ত আৰম্ভ হৈ বৰ্তমানলৈকে চলি আছে আগতে আৰম্ভ হৈছে বৰ্তমানলৈকে চলি আছে এইটো প্ৰেজেন্ট পারফেক্ট কন্টিনিউয়াস টেন্স পাষ্ট পারফেক্ট কন্টিনিউয়াস টেন্সত গৈ কি হ'ব পাষ্ট টেন্সৰ মানে অতীতৰ কোনোবা এটা সময়ত কামটো আৰম্ভ হৈছিল আৰু কোনোবা এটা সময়লৈকে চলি আছেই ঠিক আছে ফিউচাৰ পারফেক্ট কন্টিনিউয়াসত আগলৈ কোনোবা এটা সময়ত কামটো আৰম্ভ হ'ব
আৰু কোনোবা এটা সময়লৈকে কামটো চলি থাকিব আশা কৰোঁ তোমালোকে টেন্সৰ প্ৰাথমিক ধাৰণাটো পাই গৈছা পৰৱৰ্তী ভিডিঅ'সমূহত ইয়াৰ আকৌ ডাঙৰ ডাঙৰ বিভাগবোৰ লৈ মই আহি আছোঁ গতিকে টেন্সৰ প্ৰতিটো ভিডিঅ' ভালকৈ মনোযোগ দি চোৱা মই ভিডিঅ' ডাঙৰ কৰা নাই আগৰ ভিডিঅ'বোৰ ডাঙৰ হৈছিল কাৰণে বহুতে বেয়া হৈছিল মই এতিয়া সৰু সৰুকৈ পাটকৈ দি আছোঁ যাতে চবে দেখা সুবিধা হয় ঠিক আছে গতিকে আগৰ ভিডিঅ'বিলাক যিবিলাক ভিডিঅ' মই বনাম টেন্সক লৈ সেইখিনি চোৱাৰ আশাৰে তোমালোকক আজি এৰিছোঁ ধন্যবাদ